অখিল গগৈৰ জামিন আবেদনৰ শুনানিৰ অন্ত পৰিছে আৰু সংৰক্ষিত ৰখা হৈছে জামিন আবেদনৰ ৰায়দান। 26 ডিচেম্বৰৰ পূৰ্বে উচ্চ ন্যায়ালয়ে প্ৰদান কৰিব এই ৰায়। জামিনৰ বিৰোধিতা কৰিছে এনআইৰ অধিবক্তা এছ ভি ৰাজুৱে আৰু জামিনৰ পক্ষে যুক্তি দিছে অখিল গগৈৰ উদ্বক্তা হুজেফা এহমদিয়ে। বুধবাৰে নিশা গোলাঘাটৰ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল। মাত্ৰ এজন লোকে জুলুকা জুলুকে পানী খোৱালে চিকিৎসালয়ত ভৰ্তি ৰোগী আৰু আত্মীয়ৰ লগতে আৰক্ষীকো। চিকিৎসালয়ত চি আৰ পি এফ জোৱানৰ গুণ্ডাগিৰি। আৰক্ষীক প্ৰহাৰ, ফালিলে পোচা। কুৰুক্ষেত্ৰত পৰিণত গোলাঘাটৰ শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়। অৱশেষত মৰিয়াই মৰিয়াই এদল আৰক্ষীয়ে কাবু কৰিলে গুণ্ডাৰূপী চি আৰ পি এফৰ জোৱানজনক। চিকিৎসাধীন অৱস্থাতে বুধবাৰে নিশা হঠাৎ ৰুদ্ৰমূৰ্তি সন্তোষ সি নামৰ এই চি আৰ পি এফ জোৱানজনৰ। নাৰ্ছক পহুখেদা দি জোৱানে মাৰিবলৈ খেলি গ'ল আন ৰোগী আৰু আত্মীয়। গোটেই ভাঙি কৰি গোটেই চুমাই নাৰ্ছ বাইদেউ মানে খেদিলৈ গৈ বিচাৰে আৰু চব মানুহ অকল সেই পিতা ধানে থাকে। অসম আমুক তামুক ধেৰ মানে হিন্দীত বগিছা, সিহঁতৰ ভাষাত বগিছা, আমিতো বুজি নাপাওঁ এইখিনি কথা। ভাঙি লণ্ডভণ্ড কৰিলে চিকিৎসালয়ৰ আচবাব, দলিয়াই দিলে মজুত ৰখা ঔষধ। জোৱানৰ গুণ্ডাগিৰি দেখি ভয়তে পেপুৱা লাগিল চিকিৎসা কৰ্মীৰ লগতে উপস্থিত থকা ৰোগী আৰু আত্মীয়। উৎপাত কৰিছে, দৰ্জা খিৰিকি চব ভাঙি মেলি মোৰ দৰ্জাত গৈ পেলাই লাত মাৰিছে। মোৰ সৰু কেঁচুৱা এটা আছে দুবছৰত। জোৱানৰ কাণ্ড দেখি আতংকিত চিকিৎসা কৰ্মীয়ে খবৰ দিলে আৰক্ষীক, কিন্তু আৰক্ষী অহাৰ পাছত কোপ চৰিল চি আৰ পি এফ জোৱানজনৰ। জোৱানে উভতি ধৰিলে আৰক্ষীক, পোচাক ফালি জোৱানে দুকোপ দিয়াৰ পাছতহে হুচ আহিল আৰক্ষীৰ। এদল আৰক্ষীয়ে বেৰি ধৰি লাঠি আৰু বন্দুকৰ কুণ্ডাৰে কুণ্ডিয়াই বহ কৰি পেলালে গুণ্ডা জোৱানক। কিন্তু কিয় এনে অদ্ভুত আচৰণ চি আৰ পি এফ জোৱানৰ? কেৰালাৰ জোৱান সন্তোষ সিয়ে নিচাৰ পৰা পৰিত্ৰাণ পাবলৈ আশ্ৰয় লৈছিল চিকিৎসালয়খনত, কিন্তু চিকিৎসাধীন হৈ থকাৰ মাজতে সন্তোষ সিৰ শৰীৰত উগ দিলে পুৰণি ৰোগে। তাৰেই প্ৰতাপত সন্তোষে এই কাণ্ড কৰাৰ সন্দেহ চিকিৎসা কৰ্মীৰ। এইটো চি আৰ পি এফ কেম্পৰ পৰা আহিছে, 142 কেম্পৰ পৰা এলকহল ৰোগীটো আছিলে। আজি পেচেণ্টে তাৰমানে ইমানেই অৱস্থা বেয়া কৰিছে, ওচৰত থকা পেচেণ্টে তাৰমানে ভয় খাই গৈছে, কান্দিছে তাৰমানে। যি টি বস্তু এয়া বা বস্তু নি তাৰমানে বায়'হাজাৰ বেগ নি পিনে তাত দলিয়াইছেগৈ, গোটেই বস্তু সানি অনিষ্ট কৰি পেলাইছে আৰু এই বস্তুবোৰ যিমান বায়'হাজাৰ য'ত ত'ত দলিয়াইছে। অৱশেষত আৰক্ষীয়ে ধৰি বান্ধি কেৰালাৰ জোৱান সন্তোষ সিং লৈ গ'ল থানালৈ। গুণ্ডাগিৰি কৰা গোলাঘাটৰ 142 নম্বৰ বেটেলিয়ন কেম্পৰ জোৱানজনৰ বিৰুদ্ধে ৰুজু কৰিলে গোচৰ। এইদৰে চিকিৎসাই বহ কৰিব নোৱাৰা জোৱানক কাবু কৰাৰ চেষ্টা গোলাঘাট আৰক্ষীৰ। গোলাঘাটৰ পৰা ইউনিচ আলীৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ডিমা হাছাওৰ মাণ্ডাৰদিছা টোল গেটত ডিমাছা ছাত্ৰ সন্থাৰ প্ৰতিবাদ। প্ৰতিবাদকাৰীয়ে বন্ধ কৰি দিলে কৰ সংগ্ৰহ। ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ সম্পূৰ্ণ নোহোৱা পৰ্যন্ত টোল সংগ্ৰহ কৰিব নোৱাৰিব বুলি স্পষ্টকৈ হুংকাৰ দিছে প্ৰতিবাদকাৰীয়ে। ডিমা হাছাওৰ মাণ্ডাৰদিছা টোল গেটত ডিমাছা ছাত্ৰ সন্থাৰ প্ৰতিবাদ। কৰ সংগ্ৰহত বাধা প্ৰতিবাদকাৰীৰ। লামডিঙৰ সীমান্তৱৰ্তী ডিমা হাছাও জিলাৰ মাণ্ডাৰদিছাত মঙলবাৰে টোল গেট আৰম্ভ হোৱাৰ পিছত বুধবাৰে টোল গেটত দেখা গ'ল তীব্ৰ প্ৰতিবাদ। মুকলি কৰাৰ 24 ঘণ্টাৰ ভিতৰতে প্ৰতিবাদৰ সন্মুখীন হ'বলগীয়া হ'ল টোল গেট কৰ্তৃপক্ষ। মাণ্ডাৰদিছা টোল গেটত ডিমাছা ছাত্ৰ সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰি বন্ধ কৰি দিয়ে কৰ সংগ্ৰহ। ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ নোহোৱাৰ পূৰ্বে
টোলগেট আরম্ভ করাত ডিমাসা ছাত্র সন্থাই পথ নির্মাণ সম্পূর্ণ নকরাকৈ কর সংগ্রহ করিব নোৱাৰিব বুলি প্রতিবাদ সাব্যস্ত করার লগতে ইতিমধ্যেই বন্ধ করে দিছে টোলগেটর কর সংগ্রহ। আনহাতে 54 আর 27 নম্বর রাষ্ট্রীয় ঘাইপথর কাম সম্পূর্ণ নকৰি পুনৰ কর সংগ্রহ আরম্ভ করলে অনির্দিষ্টকাললৈ তীব্র প্রতিবাদ সাব্যস্ত করার হুঙ্কার ছাত্র সংগঠনটোর। ইপিনে ডিমা হাসার জাতিংগারপরা হারাঙ্গা যাওয়ালৈকে অসম্পূর্ণ হয়ে থাকা রাষ্ট্রীয় ঘাইপথর কামত ভয়ঙ্কর দুর্নীতি সংঘটিত হওয়ার অভিযোগ তুলি সিবিআইর দ্বারা তদন্ত করারও দাবি জানায় ছাত্র সন্থায়। রাষ্ট্রীয় ঘাইপথর কাম সম্পূর্ণ নকরাকৈ টোলগেট স্থাপন করে কর সংগ্রহ করার প্রতিবাদ ডিমাসা ছাত্র সন্থার। কিন্তু এই প্রতিবাদক কিমান গুরুত্ব প্রদান করিব রাষ্ট্রীয় ঘাইপথ প্রাধিকরণে? হোজাইপুরা প্রণব শর্মার রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। শঙ্করদেব প্রেক্ষাগৃহত কৃষক সম্মিলন, ভজন পান্ডা পবন শর্মার অংশগ্রহণ আর সভাত উপস্থিত থাকে হিমন্ত বিশ্ব শর্মা, রঞ্জিত দাস। বিজেপি সরকারের দিনত কৃষকে 1% 3% সুতত ঋণ পাইছে, বিরোধীয় 55 বছরের কৃষকের কৃষকর বাবে কি করিলে বুলিও বিরোধীল প্রশ্ন তুলিলে পান্ডায়। বিরোধী রাষ্ট্রীয় বিচারধারাক লৈ বিতর্ক করিব নোৱাৰে, 55 বছরে নিজ পৰি থিয় হব পৰা নাছিল দেশের কৃষকে, আর 3,00,000 কোটি টকার ঋণ আমি প্রদান করেছো বুলি উল্লেখ করলে বিজেপির নেতাগৰাকীয়ে। বেটি পঢ়াওক বেটি বচাওক সংকল্প আগত লৈ আমি আগবাঢ়িছো বুলি তেওঁ এই সভাত উল্লেখ করে। কিষাণ কে লিয়ে এসে বহুত কই যোজনায় হ্যায়, মুঝসে বেহতর আপ জানতে হ্যায়, ফির ভি থোড়া মে ইসকো মেনশন করতা হুঁ। প্রধানমন্ত্রী কিষাণ সম্মান নিধি, পিএম কিষাণ জিসকো কহতে হ্যায়, ইহাঁ আসাম মে, আসাম প্রদেশ মে 27,00,000 কিষাণো কো ইসকি ফাইন্যান্সিয়াল অ্যাসিস্ট্যান্স সিধি ফান্ডস ট্রান্সফার, ব্যাংক ট্রান্সফার কি তরিকা সে মিল চুকি হ্যায়। এসে প্রধানমন্ত্রী ফসল বীমা যোজনা মে 21,00,000 কিষাণো কো বেনিফিট মিলি হ্যায়। অগর হাম দেখে রাজ্য মে ভি রাজ্য সরকার কি জো অরুণোদয় স্কিম হ্যায়, ইসকে তহত হর মহিনা 830 রুপে দি যা রহি হ্যায় 19,00,000 গরিব পরিবার। ইসকে বারে আপ সুনে হোঙ্গে, জানতে হোঙ্গে, এসে জো জমিন কা পট্টা জো বহুত সালো সে এক সপনা রেকে রহে গিয়া থা, ইস সরকার ইহাঁ আসাম মে 1,00,000 সে জ্যাদা লোগো কো জমিন কা পট্টা দিলওয়া দিয়া হ্যায়। এসে কহতে চলু তো মে জেসে কহ রহা থা সময় নেই হ্যায়, আপ লোগ সব জানতে হ্যায় কি মোদি জি কে নেতৃত্ব মে ভারতীয় জনতা পার্টি নর্থ ইস্ট কে লিয়ে জিস তরহ কা কমিটমেন্ট, জিস তরহ কা কাম কিয়া হ্যায়। মে নর্থ ইস্ট মে অন্য প্রদেশ ভি গয়া হুঁ, জহাঁ পহলি বার ইতনে দশকো কে বাদ রেলওয়ে লাইন আগে পৌঁছ।